আজিৰ আবৃত্তিত হাতত তুলি লৈছো সবনে সজাল আপোন গাঁওখন। এডেল মাৰি মাৰি প্ৰতিটো ভৰ বানতে আহোঁ এই খহা গৰালৈ। স্মৃতিৰ জলঙাই দি বিচাৰি চাওঁহি ব্ৰহ্মিমান দিহিঙৰ সুবিশাল বুকুত আপোন মানুহবোৰ, আপোন গাঁওখন। এই দিন প্ৰতিদিনে ন ন সপোন দেখা আপোন গাঁওখন। ইলেকশ্যনৰ সময়ৰ ভোট ভিক্ষাৰীৰ বিশ্বাসঘাতকতা নে জালিয়তাৰীয়ে টকা কটা ঠিকাদাৰৰে বিশ্বাসঘাতকতা নে কয়াৰ অটল বিশ্বাসী শিলৰ প্ৰতিমা তোমাৰ বিশ্বাসঘাতকতা আজি ব্ৰহ্মিমান দিহিঙৰ সুবিশাল বুকুত মোৰ আপোন গাঁওখন। তীৰ বিদ্ৰোহী যান্ত্ৰণা মৃত্যু মুহূৰ্তৰ সেই কাতৰতা হৃদয় স্ফুটিকন্দনৰ সেই কাৰুণ্যতা আজিও গোপনে ৰৈ ৰৈ বাজি হৃদয় উচুপে। মৃত্যুটো চিৰশাশ্বত, কিন্তু অকাল মৃত্যু মইতো আজি চহৰৰ আলি গলি নিচিনাৰ এই ৰিক্সাৱালা মোৰ বুকুত ফুলা চিনাকি সুৰৰ সেই খৰিকা যাই বেলিৰ হতে উঠিছো, পৃথিৱীৰ হতে ঘূৰিছো, স্বপ্নে বাস্তৱে অৰিয়া অৰি কৰিছো, কিন্তু মোৰ তামৰঙী আপোন মানুহবোৰ, খহনীয়া গ্ৰস্ত কৃষকবোৰ পেটত গামোচা বান্ধি শ্লোগান শুনি চাপৰি বজাই লঘনীয়া পেটেৰে আজিও বিহু পাতে, আজিও বিহু পাতে। কাৰণ এই মানুহবোৰ জোনাকীৰ পোহৰত এন্ধাৰ খেদা মানুহ, কেতেকীৰ মাতত উচুটি উঠা মানুহ, উদং আকাশৰ তলত দুখৰ পোচাক হলোৱা মানুহ, দুহস্তজনৰ কাষত সংবেদনশীল হোৱা, একপি চেলফি উঠিব খোজা সেই স্বাৰ্থম্বেষীসকল মোৰ আপোন গাঁওখন সমাধিস্থ হলেও
গৰা খহনীয়া গস্ত বান বিধ্বস্তসকলে আজিও চাব বিচাৰেও প্ৰভাতী পক্ষীৰ মাতত পূৰ্বাকাশ। সেই অভিসম্প্ৰাতি নিৰৱধিবিহীন সেই শিলৰ প্ৰতিমা কেতিয়াকৈ সজাল ধৰাবা বুকুৰ আপোন গাঁওখন। আকৌ কেতিয়াকৈ গঞাই একে মুখে গাব